যাতনা নাথাকে তইও ভালকৈ নাচিবলৈ পাবি। যদিহে কিবা হয় তোৰ কিবা হলে সঁচাকৈ মৰি যাম, উৰি যাক লগাই দিম জুই। তই দুখে পালে নিজকে মাৰি চাম, গোহাঁই ঘৰৰ আপোনাত চুয় লখিমী গোহাঁই ঘৰৰ আপোনাত লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰিবি সুখ। এইবাৰ শুনিছো স্বৰ্গদেৱ ঈশ্বৰে নচুৱাইহে এৰিব তোক। লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰিবি সুখ। এইবাৰ চাবিচোন সঁচাই আঁতৰিব ৰাইজৰ যাতনা তোক। লুই পৰিয়া মই বীৰ লাচি সদায় ঘাটতে আছো হিৰৈ। কমতা পৰিয়া মই বীৰ চিলাৰাই বাধা বিঘিনি গোটে অতিথি থৈ। তোৰ সন্মুখৰ সুতৰুৰ বাধা জুৰি নিৰিখতে নাখিবলে আকৌ হেৰো বলিয়া বদন পুনৰ নানিবি মান। পুনৰ অসম নালাগে কৰিব নকৰিবি থানবান, নকৰিবি থানবান। আকৌ হেৰো বলিয়া বদন পুনৰ নানিবি মান। পুনৰ অসম নালাগে কৰিব নকৰিবি থানবান, নকৰিবি থানবান। পানীতেই কি হল হৈ গল দে জাতিটো সুখেৰে থাকিবলে দে। বিদ্ৰোহী যদি আছে কৰবাত তাকো বুজাই বঢ়াই লৈ ভাল কৰিলে, বুজাই বঢ়াই লৈ ভাল কৰিলে। গোটেই অসমখনেই দেখোন তাহানিৰে পৰা শ্বহীদৰ কেঁচা তেজেৰে মাটি ৰঙা কৰা ৰঙা মোৱা প্ৰিয়ৰ ৰাঙলী পথাৰ। অ ৰঙা মোৱা চোতাল পালেহি মান। জামুগুৰি চাপৰিত গীতজনী মাৰিছে চিঞৰত ফাটিছে কাণ, চিঞৰত ফাটিছে কাণ। কত যে ঘাট প্ৰতিঘাত, কত যে সংঘাত, কত যে বাদ প্ৰতিবাদ, কত যে বিবাদ বিষাদ বঞ্চনা দুখ যন্ত্ৰণা লঘু লাঞ্ছনা। জাতিটোৰ দেখোন নুগুচাই লৈ তাহানিৰ পৰা ইয়াত ভাষাৰ বাবে লাগিছিল যে শ্বহীদ। থিয়হৰি কথা কলেই বিপৰীত। মই মুজাম্মিল হক, অসমৰ সেই যে প্ৰথম ভাষা আন্দোলন মনত পৰেনে? আৰু মই কলম কৰিয়া অনিল বৰা। ইয়াত অসমীয়াৰ মুখৰ মাত্ৰা ৰাখিবলৈতো বহুতৰ সতে সংগ্ৰাম কৰোঁতে আমাৰ ৰক্তেৰেই পখালিছিলো আইৰ চৰণ। ইয়াত ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ। থিয়হৰি কথা কলেই বিপৰীত। দেশৰ বাবেই গত হল যে শ্বহীদ। তেজৰ বুৰঞ্জী নহয় বহুতো অতীত। আৰু মই যে কনকলতা, গহপুৰৰ কনকলতা। সেই যে ব্ৰিটিছৰ ভাৰত ত্যাগ আন্দোলনত মনত পৰেনে? মোকনো কিয় পাহৰা? ময়ো যে বৰহমপুৰৰ ভোগেশ্বৰী ফুকননী। কি তোৰো তেজেৰে খাব খেলিছিল সেই নৃত্যইহঁতে? মই মুকুন্দ কাকতি, মই মদন বৰ্মন, মই ৰত্নাৰাম বড়ো, মই গংগাৰ কোঁৱৰ। দেশৰ পাতিকাঠত মই মণিৰাম দেৱান, মই কুশল কোঁৱৰ, মই দেউলী ফুকন। দেশৰ পাতিকাঠত আমি নামিছিলো, আমি সেই তাহানিৰে পৰা আমাৰ আত্মাই আজিও নীৰৱে শুব পৰা নাই, শুব পৰা নাই।
সেই রাতির কথা পড়িছে মন আজি পড়িছে মন দুলিয়া জানর সেই রাতির কথা পড়িছে মন আজি পড়িছে মন দিমোর আকাশ জ্যোতি দিন দুপুরত পঢ়া খালি এৰি গ'ল ক্ষীণকালত বুকু ভেদি বননিত ধূলি পৰিলত কাঢ়িয়ে গলিছিল সেই কান্দনত দিমোৰ আকাশ জ্যোতি দিন দুপুরত অকালতে মৰহিল কাৰ যে ভুলত বুকু ভেদি খৰ্গেশ্বৰ ধূলি পৰিলত কেঁচা মাটি জ্বলিছিল ভবানীপুৰত সেই দুঃসময়ত আত্মাৰ বিননি নতুনি আছিল তুম সেই যেখনত সেই ভয়াল দিনত ঘৰে ঘৰে বান্ধিছিল ব্যথাৰ বন্ধনি চাকি জ্বলিছিল পদূলি মুখত সেই দুঃসময়ত শহীদৰ সপোনত ধনিতি মনিকা কৌশিদিনা যে কি হল তাক পথাৰত আন্দহৰে লগত তোৰ দহৰে লগত ধনিতি মনিকা জানবৃতিছে বধিছিল বহু নিৰীহ সেই পথৰু ঘাটত জান বহু নিৰীহ দুর্দশা ভুগে ইয়ে হই কথা বলে কারুবার ক্ষতি কি হিংসা বিদ্বেষত স্বজাতির তেজ নোলালে মূর্ধনীতি মনিকা আজি বতাহত জলে জুই কয় নহলত ধুমুহাই দিলে কৰি মেঘ নামিলত আজি সেউজী পাহাৰৰ প্ৰতিধ্বনি শুনি তাৰ হিয়াত নথে দুখ বিননি পাহাৰীয়া ভূমিপুত্ৰ ভাই ভনীৰে কলে জানো লাগে ভাল আলয়া থানি আজি বাৰে বৰণীয়া জাতি কৃষ্টি মোৰ বিনন্দিয়াই এখন ভূমি তলিয়া ভূমিপুত্ৰ ভাই ভনীৰে দেখিতো নালাগে ভাল আলয়া থানি বিপদ বিঘিনি সেউজী পাতৰ কহলি বজান লক্ষ্মী হাতৰ কমল হাতৰ পৰশ নাপালে ইয়াত মাদল মৃদং ঢোল বাজি বজান যুগ্ম হাতৰ মুখত ৰং মনৰ হাঁহি নহলে ফুলভনীতি লক্ষ্মীও কাৰ হতে থাকি নজাতি নহলে কত ধৰি ৰাখি নমাতি নহলে